তো যি নহওক কথাটো মোৰ ভুল হৈ গ'ল, পানিছমেণ্টটো মই দিব নালাগিছিল। এই একেৰাহে যে দহটা স্বৰ মাছে এই কিবা ভুল ভুল কৰা নাই বুলিয়ে ভাবে নেকি? বঙাইগাঁৱত মানৱ ৰূপী শিক্ষকৰ দানৱীয় কাম। কণমানি তিনি ছাত্ৰক ষাঠিবাৰ গানত ধৰাই উঠাব, স্বৰ কূপ আৰু শেষত গলত চেপি ধৰাৰ গুৰুতৰ অভিযোগ শিক্ষকৰ বিৰুদ্ধে। দহটা চাউৰ মৰাৰ পাছত আৰু ভিতৰত নিয়া ষাঠিবাৰ উদ্বস তাকো টিফিনৰ সময়ত, এনেতো স্কুলত পঢ়া শুনা কৰাত কোনো ডিষ্টাৰ্ব কৰা নাছিল। টিফিনৰ সময়ত অল্প খেলা ধূলা কৰিব, গাড়ীখনত লাগিছে বুলি ইমান মাৰে নাকি তাকো তিনিটা ল'ৰাক। এই ঘটনাৰ আঁৰৰ কাৰণটো শুনিলে আপুনি উচপ খাই উঠিব। সোমবাৰে আহাৰ বিৰতিৰ সময়ত তিনি কণমানি ছাত্ৰই খেলি থাকোঁতে বাঁহৰ টুকুৰা এটা ছিটিকি গৈ শিক্ষকগৰাকীৰ চাৰিচকীয়া বাহনত পৰিছিল আৰু তাতেই খৰ্গহস্ত হৈ শিক্ষক সঞ্জীৱ ৰায় তিনি ছাত্ৰক এই অমানসিক অত্যাচাৰ জনালে। মানে দলিছিল, বেলেগ এজনে দলিছিল, কিন্তু তাৰ গান নালাগি লাগিল তাৰ গাড়ীখনত। তাৰপিছত লগে লগে ছাৰ ওলাই আহি কিবা কৈ দিছে, তোৰ এই ছয় লাখ টাকা দি গাড়ী লৈছোঁ, ছয় লাখ টাকা কিন্তু ওকাত আছে নেকি তোৰ বাপৰ লাগানি কিনি দিবা, এইবিলাক কথা কৈছে। চোৰ মাৰিছে, কাণত ধৰি উদ্বাস কৰাইছে, ষাঠিবাৰ কান্দি আছে। মানে সেই পাছতহে ক'ল, এনেকৈ এনেকৈ আমি খেলি আছিলোঁ, খেলা থাকোঁতে ছাৰে লাগানি গাড়ী দাৰি চাকাৰ হেৰি অল্পখানে আহে খৰে টুকুৰাও লাগছে। ছাৰ আহিয়ে মানে এনেকৈ চাওৰাইছে আৰু কি, আৰু সেইবাৰ ৰুমত নিয়া পূৰা হেৰি ঠেকে ঠেকে নিছে, উল্ঠে উল্ঠে নিয়া, এইবাৰ ৰুমত নিয়া আৰু সেইবাৰ চাওৰাইছে একেবাৰে দহ বাৰটামান চাওৰাইছে আৰু গোলাতে ধৰছে। এই ঘটনা সংঘটিত হৈছে বঙাইগাঁও শিক্ষাখণ্ডৰ অধীনৰ পঞ্চপুৰ এম ই স্কুলত। স্কুলখনৰ সহকাৰী শিক্ষক সঞ্জীৱ ৰায়ৰ বিৰুদ্ধে উঠিছে এই গুৰুতৰ অভিযোগ। এই ঘটনাক কেন্দ্ৰ কৰি একাংশ অভিভাৱকে বিদ্যালয়ৰ সন্মুখত মঙলবাৰে সৃষ্টি কৰিলে উত্তপ্ত পৰিস্থিতি। অভিযুক্ত শিক্ষকজনক জবাবদিহি কৰে প্ৰতিগৰাকী অভিভাৱকে। সর্বশেষত নিজৰ ভুল স্বীকাৰ কৰি শিক্ষক সঞ্জীৱ ৰায়ে ক্ষমা বিচাৰে ৰাইজৰ ওচৰত। মই ভাবিছিলোঁ যে এইটো পানিছমেণ্ট দিয়াৰ ফলত বাকী ল'ৰা ছোৱালীবিলাকেও অলপমান ভয় খাব, তো যি নহওক কথাটো মোৰ ভুল হৈ গ'ল, পানিছমেণ্টটো মই দিব নালাগিছিল। এই একেৰাহে যে দহটা স্বৰ মাছে এই কিবা ভুল ভুল কৰা নাই বুলিয়ে ভাবে নেকি? বঙাইগাঁৱৰ পৰা উপানন্দ শৰ্মাৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। তো যি নহওক কথাটো মোৰ ভুল হৈ গ'ল, পানিছমেণ্টটো মই দিব নালাগিছিল। এই একেৰাহে যে দহটা স্বৰ মাছে এই কিবা ভুল ভুল কৰা নাই বুলিয়ে ভাবে নেকি? বঙাইগাঁৱত মানৱ ৰূপী শিক্ষকৰ দানৱীয় কাম। কণমানি তিনি ছাত্ৰক ষাঠিবাৰ গানত ধৰাই উঠাব, স্বৰ কূপ আৰু শেষত গলত চেপি ধৰাৰ গুৰুতৰ অভিযোগ শিক্ষকৰ বিৰুদ্ধে। দহটা চাউৰ মৰাৰ পাছত আৰু ভিতৰত নিয়া ষাঠিবাৰ উদ্বস তাকো টিফিনৰ সময়ত, এনেতো স্কুলত পঢ়া শুনা কৰাত কোনো ডিষ্টাৰ্ব কৰা নাছিল। টিফিনৰ সময়ত অল্প খেলা ধূলা কৰিব, গাড়ীখনত লাগিছে বুলি ইমান মাৰে নাকি তাকো তিনিটা ল'ৰাক। এই ঘটনাৰ আঁৰৰ কাৰণটো শুনিলে আপুনি উচপ খাই উঠিব। সোমবাৰে আহাৰ বিৰতিৰ সময়ত তিনি কণমানি ছাত্ৰই খেলি থাকোঁতে বাঁহৰ টুকুৰা এটা ছিটিকি গৈ শিক্ষকগৰাকীৰ চাৰিচকীয়া বাহনত পৰিছিল আৰু তাতেই খৰ্গহস্ত হৈ শিক্ষক সঞ্জীৱ ৰায় তিনি ছাত্ৰক এই অমানসিক অত্যাচাৰ জনালে। মানে দলিছিল, বেলেগ এজনে দলিছিল, কিন্তু তাৰ গান নালাগি লাগিল তাৰ গাড়ীখনত। তাৰপিছত লগে লগে ছাৰ ওলাই আহি কিবা কৈ দিছে, তোৰ এই ছয় লাখ টাকা দি গাড়ী লৈছোঁ, ছয় লাখ টাকা কিন্তু ওকাত আছে নেকি তোৰ বাপৰ লাগানি কিনি দিবা, এইবিলাক কথা কৈছে। চোৰ মাৰিছে, কাণত ধৰি উদ্বাস কৰাইছে, ষাঠিবাৰ কান্দি আছে। মানে সেই পাছতহে ক'ল, এনেকৈ এনেকৈ আমি খেলি আছিলোঁ, খেলা থাকোঁতে ছাৰে লাগানি গাড়ী দাৰি চাকাৰ হেৰি অল্পখানে আহে খৰে টুকুৰাও লাগছে। ছাৰ আহিয়ে মানে এনেকৈ চাওৰাইছে আৰু কি, আৰু সেইবাৰ ৰুমত নিয়া পূৰা হেৰি ঠেকে ঠেকে নিছে, উল্ঠে উল্ঠে নিয়া, এইবাৰ ৰুমত নিয়া আৰু সেইবাৰ চাওৰাইছে একেবাৰে দহ বাৰটামান চাওৰাইছে আৰু গোলাতে ধৰছে। এই ঘটনা সংঘটিত হৈছে বঙাইগাঁও শিক্ষাখণ্ডৰ অধীনৰ পঞ্চপুৰ এম ই স্কুলত। স্কুলখনৰ সহকাৰী শিক্ষক সঞ্জীৱ ৰায়ৰ বিৰুদ্ধে উঠিছে এই গুৰুতৰ অভিযোগ। এই ঘটনাক কেন্দ্ৰ কৰি একাংশ অভিভাৱকে বিদ্যালয়ৰ সন্মুখত মঙলবাৰে সৃষ্টি কৰিলে উত্তপ্ত পৰিস্থিতি। অভিযুক্ত শিক্ষকজনক জবাবদিহি কৰে প্ৰতিগৰাকী অভিভাৱকে। সৰ্বশেষত নিজৰ ভুল স্বীকাৰ কৰি শিক্ষক সঞ্জীৱ ৰায়ে
ক্ষমা বিচারে রাইজর ওসর। মানে ভাবিছিলো যে এই পানিশমেন্ট দিয়ার ফলত বাকি লড়াছলিবিলাকে অলপমান ভয় খাব, তো যি নহোক কথাটো মোৰ ভুল হৈ গল, পানিশমেন্টটো মই দিব নালাগিছিল। এই একেৰাহে যে দহটা চৰ মাছে এই কিবা ভুল ভুল কৰা নাই বুলিয়ে ভাবে নেকি? বঙাইগাঁৱৰ পৰা উপানন্দ শৰ্মাৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।